নমস্কাৰ মোৰ চেনেলৰ অন্য একটি ভিডিঅ'লৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই এটা ৰেচিপি লৈ আহিছোঁ, সেইটো হ'ল টেকেলি পিঠা। সকলোৱে অৱশ্যে জানে, কিন্তু মইনো কেনেধৰণে বনাইছোঁ তাকে চাওক। আমি চাউলৰ গুড়ি 1 কেজি লৈছিলোঁ আৰু তাৰপিছত এনেদৰে চাউলৰ গুড়িখিনি পানীত অকণমান মিহলাই লৈ এনেদৰে চালনীত চালি আছোঁ। সেয়া মায়ে চালি আছে এনেদৰে। এনেদৰে আমি আটাইখিনি কৰি ল'লোঁ একেধৰণে, যাতে মিহি মিহি হয়, তেতিয়া নহ'লে অকণমান খহটা টাইপৰ হয়। আৰু আনফালে মই ইয়াত ষ্ট'ভত কেটলি এটা বহাই দিছোঁ আৰু ইয়াত পানীখিনি উতলিবলৈ দিলোঁ। এতিয়া ঢাকনিখনত মই পিঠা ভৰাই দিম। এয়া এনেদৰে দি ল'লোঁ। তাৰপাছত এতিয়া মই এখন কাপোৰ তিয়াই ল'ম পানী অকণমানেৰে আৰু এই ঢাকনিখন ভালদৰে বান্ধি ল'ম। এয়া এনেধৰণে মই বান্ধি ল'লোঁ আৰু এতিয়া কেটলিত বঢ়াই দিছোঁ এইটো, আৰু মই মিডিয়াম ফ্লেমত দিছোঁ গেছ ষ্টভটো। আৰু আনফালে এনেধৰণে কেটলিৰ মুখত সোপা এটা দি থৈছোঁ, যাতে পানীৰ ভাপ ওলাই যাব নোৱাৰে। এনেদৰে মই 10 মিনিট সময়ৰ কাৰণে ৰাখিলোঁ। এয়া আমাৰ টেকেলি পিঠা ৰেডি হৈ গ'ল। এনেদৰে আমি কেইবাটাও বনাই ল'লোঁ, আৰু আজিৰ ৰেচিপিটো ইমানেই আছিল। আকৌ এটা নতুন ৰেচিপিৰে পুনৰ লগ পাম। তেন্তে আজিলৈ বাই বাই। থেংক ইউ ছ' মাছ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈকে অশেষ ধন্যবাদ থাকিল।